নমস্কাৰ বন্ধুসকল, স্বাগতম মোৰ ইউটিউব চেনেল বিদ্যুৎ অসমলৈ। আপোনালোক সকলোলৈ ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা থাকিল। ফাইনেলি এতিয়া পাৰ্টি কৰি গৈ আছোঁ, ঘৰত দুইজনৰ পৰা পাৰ্টি খাই ঘৰত গৈ আছোঁ। পাৰ্টি টাইমত দি দিওঁ, পঠাবো নহ'ল আৰু, টাইমেই নাপালোঁ। আমাৰ লগৰ দুটা আগত গৈ আছে, বাকী সকলোখিনি পিছে পিছে আহি আছে। লগে ভাগে আমি গ্ৰুপটো, এয়া আমাৰ গ্ৰুপটো আহি আছে, এয়া কোনে কি হ'ব কোনে ফটো আমি